বৰপেটাৰ গুমিৰ পথাৰত সংঘটিত হৈছে এচিড আক্ৰমণৰ ঘটনা। কোনো কিছুৰ চেহাৰা নাই, চোখ দুডাম গৈ লাগিছে গা। এগৰাকী 17 বছৰীয়া কিশোৰীক এচিডেৰে আক্ৰমণ কৰিলে এজন যুৱকে। গ্ৰন্থমেলা চাবলৈ আহোঁতে বায়েকৰ সৈতে থকা অৱস্থাতেই কিশোৰীগৰাকীৰ গালৈ নিক্ষেপ কৰে এচিড, আৰু তাৰ পিছতেই সংকটজনক অৱস্থাত গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত মৃত্যুৰে যুঁজিছে 17 বছৰীয়া কিশোৰীগৰাকীয়ে। বৰপেটাৰ ভিতাগাঁৱৰ ৰাফিজুল ইছলাম নামৰ যুৱকজনে কিশোৰীগৰাকীৰ দেহলৈ এচিড নিক্ষেপ কৰিছিল, আৰু এই ঘটনাত ৰাফিজুল ইছলামৰ গাটো পৰিছিল এচিড, আৰু তাৰ পিছতেই স্থানীয় একাংশ লোকে কিশোৰীগৰাকীক ভৰ্তি কৰাইছিল হাস্পাতালত। কিন্তু অৱস্থা সংকটজনক হোৱাৰ পিছত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পাতাললৈ প্ৰেৰণ কৰা হয় কিশোৰীগৰাকীক। আনহাতে ৰাফিজুল ইছলামৰ গাটো এচিড পৰাৰ বাবে বৰপেটা চিকিৎসা মহাবিদ্যালয় হাস্পাতালত চিকিৎসাধীন হৈ আছে ৰাফিজুল ইছলাম। সন্দেহ কৰা হৈছে প্ৰেমজনিত কাৰণতেই ৰাফিজুল ইছলাম নামৰ যুৱকজনে কিশোৰীগৰাকীৰ গালৈ নিক্ষেপ কৰিছিল এচিড। কিন্তু এতিয়াও আৰক্ষীৰ তদন্ত চলি আছে, হয়তো তদন্তৰ পিছতহে পোহৰলৈ আহিব প্ৰকৃততে কি কাৰণে ৰাফিজুল ইছলামে কিশোৰীগৰাকীৰ দেহলৈ এচিড নিক্ষেপ কৰিছিল। স্থানীয় লোকে ৰাফিজুল ইছলামৰ কঠোৰ শাস্তিৰ দাবী জনাইছে। এতিয়াও পোহৰলৈ অহা নাই কি কাৰণে ৰাফিজুল ইছলামে কিশোৰীগৰাকীৰ দেহত এচিড নিক্ষেপ কৰিছিল। বৰপেটাৰ গুমিৰ পথাৰত সংঘটিত হৈছে এচিড আক্ৰমণৰ ঘটনা। কোনো কিছুৰ চেহাৰা নাই, চোখ দুডাম গৈ লাগিছে গা। এগৰাকী 17 বছৰীয়া কিশোৰীক এচিডেৰে আক্ৰমণ কৰিলে এজন যুৱকে। গ্ৰন্থমেলা চাবলৈ আহোঁতে বায়েকৰ সৈতে থকা অৱস্থাতেই কিশোৰীগৰাকীৰ গালৈ নিক্ষেপ কৰে এচিড, আৰু তাৰ পিছতেই সংকটজনক অৱস্থাত গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত মৃত্যুৰে যুঁজিছে 17 বছৰীয়া কিশোৰীগৰাকীয়ে। বৰপেটাৰ ভিতাগাঁৱৰ ৰাফিজুল ইছলাম নামৰ যুৱকজনে কিশোৰীগৰাকীৰ দেহলৈ এচিড নিক্ষেপ কৰিছিল, আৰু এই ঘটনাত ৰাফিজুল ইছলামৰ গাটো পৰিছিল এচিড, আৰু তাৰ পিছতেই স্থানীয় একাংশ লোকে কিশোৰীগৰাকীক ভৰ্তি কৰাইছিল হাস্পাতালত। কিন্তু অৱস্থা সংকটজনক হোৱাৰ পিছত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পাতাললৈ প্ৰেৰণ কৰা হয় কিশোৰীগৰাকীক। আনহাতে ৰাফিজুল ইছলামৰ গাটো এচিড পৰাৰ বাবে বৰপেটা চিকিৎসা মহাবিদ্যালয় হাস্পাতালত চিকিৎসাধীন হৈ আছে ৰাফিজুল ইছলাম। সন্দেহ কৰা হৈছে প্ৰেমজনিত কাৰণতেই ৰাফিজুল ইছলাম নামৰ যুৱকজনে কিশোৰীগৰাকীৰ গালৈ নিক্ষেপ কৰিছিল এচিড। কিন্তু এতিয়াও আৰক্ষীৰ তদন্ত চলি আছে, হয়তো তদন্তৰ পিছতহে পোহৰলৈ আহিব প্ৰকৃততে কি কাৰণে ৰাফিজুল ইছলামে কিশোৰীগৰাকীৰ দেহলৈ এচিড নিক্ষেপ কৰিছিল। স্থানীয় লোকে ৰাফিজুল ইছলামৰ কঠোৰ শাস্তিৰ দাবী জনাইছে। এতিয়াও পোহৰলৈ অহা নাই কি কাৰণে ৰাফিজুল ইছলামে কিশোৰীগৰাকীৰ দেহত এচিড নিক্ষেপ কৰিছিল।